নমস্কাৰ নমস্কাৰ অন্যতি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আমি পেণ্ডেললৈ ওলাই আহিছোঁ তিহু। আহি থাকোঁতে গৰু কেইজনমান পাইছোঁ। গৰু ঘৰলৈ আহিছে। ববিয়া কৈছে গৰু ঘৰলৈ উভতোতে আমি ওলাইছোঁ। অঁ, আমি ৰাতি ডিউটি কৰা মানুহে। গৰু যেতিয়া ঘৰলৈ যাব তেতিয়া আমাৰ ডিউটি আৰম্ভ হ'ব। ওলাই আহিছোঁ ৰ'ব। আজি ইমান বেছি এলাহ লাগিছে, ইমান শান্তিত শুইছোঁ। তেতিয়া মানে কি অপেনিংছত কি হৈছিল, এটা টেনশ্যন আছিল, ৰিহাৰ্চেল হয় নতুন প্ৰথম প্ৰথম নাটক, টেনশ্যন টেনশ্যনকৈ আছিলোঁ যে। আজি মানে অলপ ফ্ৰী হৈ পেলাই ইমান ধুনীয়াকৈ শুইছোঁ, অকণোৱে উঠিবলৈ মন যোৱা নাই। মানে ইমান শান্তিত মই শুই আছোঁ, উঠিবলৈ মন যোৱা নাই। কবি মই নুঠোঁ, নাযাওঁ আজি। আজি যদি কিবা কাৰণে শ্ব' কৰিব নাপালোঁ হয়, কি আৰাম পালোঁ হয়, এনেকুৱা লাগিছে। মানে ইমান এলাহ লাগিছে, কেতিয়াও এনেকুৱা এলাহ লগা নাছিল। কেতিয়াবা হয় নেকি তেনেকুৱা, মানে মোৰেই হয় মই নাজানো। তাৰপিছত উপায়তো নাই, যাবই লাগিব। লাহে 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 ওলাই আহিছোঁ, বেলেগ এলাহ লাগিছে। এলেহুৱা মানুহৰ লগতে আহি আছোঁ। কোনোবাই কোনোবাই মোক মেছেজত কৈ আছিলে থিয়েটাৰৰ মেকআপটো দেখাব বা মেকআপটো দেখাব, সেইকাৰণে অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। আগতে থিয়েটাৰবিলাকত এইবিলাক মেকআপ কৰিছিলে, দেখিছেনে? এইটো হালধীয়া গুড়ি, একদম গুড়ি পাউডাৰ এটা, পিঠাগুড়ি নিচিনা বৰ ধুনীয়া। এইটো হালধীয়া গুড়ি, আৰু এইটো আপোনাৰ বগা। এইটো পিউৰি কয়, এইটো হোৱাইট মিনাৰ কয়, এইটো ৰেড মিনাৰ কয়, ৰঙা কাৰণে এইটো ৰঙা। হালধীয়াটো পিউৰি কয়। এই তিনিওটা সংমিশ্ৰণ কৰিলে যেনেকুৱা এটা ধুনীয়া কালাৰ হয় নহয়। আগতে আগৰ মানুহবিলাকে খুব কৰিছিলে, আচলতে এইটো কৰিলে আচলতে সময় লাগে, সেইকাৰণে আজিকালি কৰা নাযায়। কিন্তু এইটো মেকআপতকৈ ভাল মেকআপ নাই, খুব বেছি ভাল মেকআপ হয়। এই তিনিওটা সংমিশ্ৰণ কৰাৰ পিছত যিটো এটা কালাৰ আহে, বেলেগ ধুনীয়া ৰং এটা আহে, গুলপীয়া হয়। জানিব লাগিব কিমান পৰিমাণৰ কি কি ল'ব লাগে, এটা হেৰি আছে, হিচাপ আছে, সেইমতে লৈ পেলাই কৰিব লাগে। বেলেগ এটা ধুনীয়া মেকআপ হয়, খুব বেছি ভাল ধুনীয়া মেকআপ হয়। এইটোৰ সমান ভাল মেকআপ নাইয়েই, হোৱাই নাই। বহুত সময় লাগে, কাৰণে সময়টোৰ কাৰণে আজিকালি নকৰা হ'ল মানুহবিলাকে। আমিও নকৰা হ'লোঁ, কৰিছিলোঁ আমিও প্ৰথম যেতিয়া থিয়েটাৰত আছিলোঁ, আমিও কৰিছিলোঁ। আৰু এটা পেষ্ট মেকআপ বুলি এটা মলম নিচিনা পায়, সেইটো কৰে। বেলেগ ধুনীয়া মেকআপ, মানে এইটো এইটো যিটো গুড়ি মেকআপ, সেইটোৱে কেতিয়াও মুখত মানে অপকাৰ নকৰে, কোনোদিন স্কিনত একো প্ৰব্লেম নিদিয়ে, কোনো ছালৰ অসুবিধা নহয়, মানে কেতিয়াও হোৱা নাই। গতিকে এইটো বেলেগ এটা ধুনীয়া মেকআপ, বেলেগ এটা ধুনীয়া গ্ল' আহে, খুব ভাল লাগে। আজিকালি অৱশ্যে কৰা নাযায়, মই নিজেও নকৰোঁ, মই বেলেগে মেকআপ কৰোঁ। সেই বেলেগ মেকআপখিনিকে অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। আমাৰ আচলতে কি হয়, তিনিখন নাটকত তিনিটা ভিন্ন ধৰণৰ চৰিত্ৰ থাকে সবৰে, প্ৰত্যেকৰে। সেইকাৰণে প্ৰত্যেকে জানি লয় যে এইটো চৰিত্ৰত কেনেকুৱা ধৰণৰ মেকআপ কৰিম, কেনেকুৱা ধৰণৰ গেটআপটো কৰিম, বা কেনেকুৱা ধৰণৰ কাহিনীটোৰ লগত, নাটকৰ কাহিনীটোৰ লগত সংগতি ৰাখি মেকআপটো কেনেকুৱা কৰিলে ভাল হ'ব, সেইখিনি ইজনে সিজনক চাই দিয়া যায়। আমাৰ বহুত পুৰণা এক্টৰ আছে, তেওঁলোকৰ বহুত অভিজ্ঞ। থিয়েটাৰত আহিলে সেইটো অভিজ্ঞতা অৱশ্যে সকলোৰে হৈ যায়, মই বা নতুন বা পুৰণা বুলি কোনো ধৰণৰ কথা নাই। প্ৰত্যেকৰ এটা অভিজ্ঞতা হৈ যায় কোনটো চৰিত্ৰত কেনেকুৱা ধৰণৰ মেকআপ কৰিব লাগে, ইজনে সিজনক কৈ দিয়া যায়, ইজনে সিজনক চাই দিয়া যায়। গতিকে কেনেকৈ মেকআপ কৰা যায়, চৰিত্ৰবিলাকৰ অনুযায়ী মেকআপটো কৰা যায়, তাকে অলপ মোৰ চৰিত্ৰ অনুযায়ী মই এটা মেকআপ দেখাবলৈ আপোনালোকক চেষ্টা কৰোঁ। গোটেইকেইটা মেকআপ চাওঁ বাৰু, পাছলৈ যদি আপোনালোকে মেছেজ কৰে বোলে গোটেইকেইটা মেকআপ আপোনাৰ চাম বুলি, তেতিয়া বেলেগ কথা। মই আজি অগ্নিকন্যাৰ মেকআপটো অলপ কৰিবলৈ লৈছোঁ, তাকে অলপ দেখাই দিম দিয়ে আপোনালোকক। ইয়াতে আচলতে মেকআপটো ধুনীয়া হোৱাটো বা বহুত ধুনীয়াকৈ নিজকে সজাই পৰা ওলোৱা বুলি কথা নাই, এতিয়াই মেকআপ বুলি ক'লে ধুনীয়া হৈ ওলায়, বা মেকআপটোৱে মানে মেকআপ বস্তুটোৱে ধুনীয়া, কেনেকৈ ধুনীয়াকৈ ওলাব পাৰি সেইটোৱে মেকআপ, নিজকে সজাই পৰাই ধুনীয়াকৈ ৰখাটোৱে মেকআপ। কিন্তু ইয়াত সেইটো নহয়, ইয়াত কেৰেক্টাৰ অনুযায়ী মেকআপ কৰা যায়, ধুনীয়া নহ'বও পাৰে, মই আজি ধুনীয়া নহ'বও পাৰোঁ, সেইটোৰ ওপৰত নিৰ্ভৰ নকৰে। গতিকে মেকআপটোহে দেখাবলৈ চেষ্টা কৰিছোঁ চৰিত্ৰ অনুযায়ী অগ্নিকন্যা নাটকখনৰ কৰিম। ৰ'ব, মেকআপ কৰাৰ কাৰণে প্ৰথমতে মুখখন ধূলি বালিয়ে ৰুব পৰা হওঁ যে চাফা কৰি ল'লোঁ। এইটো মেকআপ বক্স, মেকআপ বক্স এই দুটা মোৰ দুটা। আচলতে কি হয়, আমি মেকআপ বক্স এনেকুৱা লওঁ, ইয়াৰ কাৰণটো হৈছে বহুদিন নমাহদিন বাকচত ভৰাই লৈ ফুৰা যায় যে ইটোৰ পৰা সিটো জেগা, সিটোৰ পৰা সিটো জেগা, সেইকাৰণে এনেকুৱা প্লাষ্টিকৰ বক্সত সুবিধা হয়, বস্তুখিনি ভাগি নাযায়, সেইকাৰণে এনেকুৱা লোৱা হৈছে। মেকআপৰ প্ৰথমতে মই এটা জেল লগাওঁ, জেলটো আচলতে ডক্টৰে প্ৰেছক্ৰাইব কৰা। এবাৰ মোৰ মুখত
পিম্পলস ওলাই পেলাই গোটেই হালমইনা ওলাই ইনফেকশ্যন হৈছিলে, সেইকাৰণে মই এটা জেল লগাওঁ। চবৰ আগতে লগাওঁ, মই ক্ৰীম লগালেও লগাওঁ, মই এইটো অবিহনে মানে একো কৰিবই নোৱাৰোঁ। এবাৰ ইনফেকশ্যন হৈছিলে স্কিন, ডক্টৰক দেখালোঁ, দেখোৱাৰ পিছত মানে ডক্টৰ দিয়া ভাল হয়তো, এতিয়া ভাল হৈছে। তাৰপিছত মই ক্ৰাইলেনৰ দেখা পাইছেনে, ক্ৰাইলেনৰ ষ্টিক, এইটো থিয়েটাৰত আচলতে মেকআপবোৰ বেছি বেছি কৰিব লাগে, বহুত দূৰৰ পৰা মানুহবিলাকে চাই থাকে যে, আৰু আপোনাৰ হেৰি হয় লাইটত হেৰি কৰিবৰ কাৰণে আমি বহুত অলপ বেছি মেকআপ কৰিব লাগে এনেই বেলেগ মেকআপতকৈ। আৰু মই ব্ৰাছ ইউজ নকৰোঁ, ব্ৰাছ ইউজ কৰিলে মোক কিবা নহয় নহয়হে লাগে, মই সেইকাৰণে যিমান পাৰোঁ হাতেৰে কৰোঁ। মই হাতেৰে মেকআপ কৰি বেছি ভাল পাওঁ, একো ব্ৰাছ ইউজ নকৰাকৈ। মই আই শ্বেডো নলগাওঁ, আই শ্বেডো মই হাতেদিয়ে লগাওঁ। মই নঙলি দিয়ে কৰোঁ দাদি। আছে বোধহয় বৰদৈচিলা কেনেকে আমাৰ গিনমল হুলস্থুল হৈ থাকে দেই, বহুতে মানে বহু গোটেই মানুহখিনি সন্ধিয়া গোট খাই যায়, চবৰে বেলেগ বেলেগ কথা। আৰু এতিয়া মই এটা পেনকেক লগাওঁ, পেন ষ্টিকটোৰ ওপৰত অলপ পেনকেক লগাই দিওঁ, তেতিয়া মেকআপটো বহি যায়, গৰমত বহুত ঘামো যে নহ'লে মেকআপটো উঠি যোৱা চান্স থাকে, সেইকাৰণে মই অলপ পেনকেক কৰোঁ। সময় লাগে থিয়েটাৰ মেকআপ কৰোঁতে, বহুত সময় লাগে, কম সময়ত নহয় মানে। তুমি কিমান নাম্বাৰ মাৰা? 26 নেকি, 26-25 এনেকুৱা। এইবিলাক স্কিনৰ লগত নাম্বাৰিং থাকে মানে, চব স্কিনতে চব শ্বুট নকৰে, স্কিনৰ লগত পেনকেক লগোৱা হৈ গৈছে। এতিয়া ব্ৰাউন কালাৰে দি মই নাকটো বনাই লওঁ। Thank you.
চুটি নাক দীঘল কৰিলোঁ অকণমান, দীঘল যেন লাগিছেনে, চুটি নাক দীঘল কৰিলোঁ। তাৰ ওপৰত মই পাউডাৰ ঘঁহি লেকমি চবেই বেলেগ বেলেগ হয়, মই মুড কৈ আছোঁ আৰু, চবৰে বেলেগ বেলেগ ধৰণৰ মেকআপ। মা এতিয়া স্কুলৰ কামে কৰি আছে। এবাৰ ব্লাষ্টাৰ কৰিম দি তুমি যে ফোন কৰি আছা বিকি দাদা, মোক কোৱা নাই নহয় তুমি বুলি, মই নাজানো তুমি বুলি, মই গেছিলো আই মেকআপটো কৰিম এতিয়া। মই আই শ্বেডো হাতেদিয়ে লগাওঁ, ব্ৰাছে দি মই বহুত দিগদাৰ পাওঁ, হাতেৰেহে ভাল পাওঁ মানে। চব মই হাতেৰে, অকলে ব্লাছাৰটো মই যি ব্ৰাছেৰে লগাওঁ, চব মই হাতেৰে কৰোঁ। ভিডিঅ' এটা বনাই আছো, বনাই আছোঁ কালি আহিবা, মই ফোন কৰিম দিয়া, নাকটো
So, I said, oh, who is a blaster? Who is a soguetakilo? Makeup complete. Yeah, so go makeup to our killer. Yeah, Manaki hoy. Yeah, more makeup complete. কোনবাই মই মেসেজ কৰি আছিল মেকআপ কৰাটো বা দেখাব দেখাব বুলি ইয়া দেখালো ইয়া মেকআপ দে হান্তিত কৰিব পৰা না মানে কি হয় গুটে মানুহখিনি গধুলি সময়ত গুট খাই যায় সপৰে কাৰবা ফোনত কথা পতা হয় কিবা কিবি কথা পাতি থকা হয় সেই কাৰণে একদম ঠাণ্ডাকে কুললি মানে একো কৰিব পৰা নগল না যায়ও আৰু কিন্তু মানে মেকআপটো তেনেকে ইমান ঠাণ্ডাকে কৰিব পৰাটো সম্ভৱ নহয় আমি একেলগে এখন এখন টেবুলতে চাৰি পাঁচজনী চাৰিজনী বহোঁ ছাইডত দুজন বহে আৰু গোটেই মানুহখিনি আহি থাকে অহাৰ পিছত মানে মেকআপটো ইমান ঠাণ্ডাকে প্ৰত্যেকে কিবা কিবি কথাত নহ'লে কথাত কিবা কিবি ব্যস্ত হৈ থাকে ফোনত ব্যস্ত হৈ থাকে নাইবা কিবা কিবি কথা পাতি থাকে গতিকে ইমান ঠাণ্ডাকে কৰাটো সম্ভৱ নহয় সেইকাৰণে মই এইখিনিকে কৰি দিলোঁ দেই মেকআপ এইখিনিয়ে অগ্নিকন্যা নাটকখনৰ আমাৰ অগ্নিকন্যা নাটকখনৰ এইটো মোৰ কিতাপ চুলিখিনি অলপ বেলেগে বান্ধিম কিন্তু মই মেকআপটো দেখাই দিছোঁ আপোনালোকক এইখিনিয়ে মেকআপ জানিছোনে মেকআপ কৰিব হৈছেনে বাৰু কোনোবা যদি মেকআপ কৰা মানুহ আছে বা কোনোবাই যদি মেকআপ কৰিব জানে মোৰ পৰিয়ালৰ মাজত গতিকে ক'ব দেই কেনেকুৱা হৈছে মেকআপ কৰিব জানিছোনে জনা নাই কেনেকুৱা দেখিছে ক'ব মেকআপ এইখিনি আছিল মোৰ বাই বাই